পানী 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 মাথো পানী চাৰিওফালে পানী ওপৰৰ পৰাও পানী আৰু ভৰিৰ তলৰ ফালেও পানী চাৰিওফালে পানী চাওক এনেকুৱা পৰিৱেশ কি কৰিব উপায় নাই ইয়ে হৈছে আমাৰ ব্ৰহ্মপুত্ৰৰ ৰূপ ব্ৰহ্মপুত্ৰৰ কাল ৰূপ এইফালে ফুৰিবলৈ আহিলোঁ আৰু এই ছাৰ কেইজন লগ পালেও বেয়া লাগে অৱস্থাবিলাক দেখিলে এইখিনি পানী কি কৰিব আৰু এই দ বহুত দ উপায় নাই এয়া চাওক এয়া ব্ৰহ্মপুত্ৰৰ এইটো এটা সুঁতি আছিলে এতিয়া পানীয়ে পানী ভৰি গ'ল দেখিছে চাওক আমাৰ এই দুজন শিক্ষক বন্ধুলৈ ইফালে পানী ইফালে বৰষুণ কি কৰিব উপায় নাই এনেকৈ আহিছে আৰু ডিউটিটো কৰিবই লাগিব ন আপোনালোকৰ ঘৰ ক'ত ঘৰ মৰিগাঁও আপোনাৰ ডিব্ৰুগড় দেখিছে কষ্ট কৰিবই লাগিব নে কি কয় এতিয়া বৰষুণ পানী আৰু আপোনালোকৰতো গুণোৎসৱ আহিয়ে আছে এতিয়া কি কৰিব আৰু যদি কৰে আৰু দিবই লাগিব আৰু উপায় নাই কৰিবই লাগিব হয় মইতো অকলে আৰু সেইটো বৰমৰীয়াৰ কথা যি কৰিবই লাগিব হয়নে কথা হয় গোটেই সৰু সৰু ল'ৰা ছোৱালীখিনি বাঘবোৰ হাইস্কুল আৰু কোন স্কুল ব্ৰহ্মপুত্ৰ একাডেমি গোটেই ল'ৰা ছোৱালীখিনি চাওক যিখিনি পানী পাৰ হৈ আহিব আৰু কিমান কষ্ট বেচেৰা বলক আমারও যাব হল সিহঁতে আহক ন স্যার সাতটা দে কষ্ট হয় ন অহা যোৱা কৰা ঠিক আছে আমিও গৈ থাকোঁ আৰু পাই গ'লো আৰু বেছি দূৰ নাই স্পীড বহুত স্পীড মোৰ ভিডিঅ'টো কেনিবা লাগিলে ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে ছাবস্ক্ৰাইব কৰিব এনেকৈ বিভিন্ন ঠাইৰ পৰিৱেশবিলাক দেখুৱাবলৈ চেষ্টা কৰিম মাথো লাগে আপোনালোকৰ ছাপোৰ্ট ঠিক আছে বন্ধুসকল মোক ছাপোৰ্ট কৰি যাব আপোনালোকৰ ছাপোৰ্টেই হৈছে মোৰ সাহস অঁ এয়া পইচা দিব লাগিব ন কেইটকা কৰি দিব লাগিব 10 টকা মোৰ দিছে না ছাৰ